চন্দ্ৰকুমাৰ আগৰৱালাৰ জন্ম কেতিয়া হৈছিল? 1867ত তেজপুৰত। আগৰৱালাদেৱৰ পিতৃৰ নাম কি আছিল? হৰিবিলাস আগৰৱালা। অসমীয়া ভাষাত ৰোমান্তিকতাবাদৰ সূচনা কৰা অন্যতম ব্যক্তিজন কোন? চন্দ্ৰকুমাৰ আগৰৱালা। অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি বুলি কাক কোৱা হয়? চন্দ্ৰকুমাৰ আগৰৱালা, লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী। চন্দ্ৰকুমাৰ আগৰৱালা কোনখন কাকতৰ প্ৰথম সম্পাদক আছিল? জোনাকীৰ। কিমান চনত জোনাকী কাকতখন প্ৰথমবাৰৰ বাবে প্ৰকাশ হৈছিল? 1889ত। প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয়? চন্দ্ৰকুমাৰ আগৰৱালাক। চন্দ্ৰকুমাৰ আগৰৱালাৰ কবিতা পুথি দুখনৰ নাম কি আছিল? প্ৰতিমা আৰু বিনবৰাগী। জোনাকী কাকতৰ প্ৰকাশৰ বাবে অৰ্থ সাহায্য আগবঢ়োৱা ব্যক্তিগৰাকী কোন? চন্দ্ৰকুমাৰ আগৰৱালা। মহাত্মা গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ চন্দ্ৰকুমাৰ আগৰৱালাই ৰচনা কৰা কবিতাটো কি? নঙঠা ফকীৰ। প্ৰতিমা কবিতা পুথিৰ বিষয়ে লক্ষ্মীনাথ বেজবৰুৱাই কি কৈছিল? প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ। চন্দ্ৰকুমাৰ আগৰৱালাৰ মৃত্যুৰ পিছত প্ৰকাশিত পুথিখনৰ নাম কি? চন্দ্ৰামৃত। প্ৰথম অসমীয়া ৰোমান্তিক কবিতা কি আৰু ইয়াৰ লিখক কোন? বনকুঁৱৰী আৰু লিখক হ'ল চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰকাশিত প্ৰথম কবিতা পুথিখনৰ নাম কি? প্ৰতিমা। নিয়ৰ কবিতাটিৰ ৰচক কোন? চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালাৰ কোনটো কবিতাৰ বিষয়বস্তু মালিতাৰ অন্তৰ্গত? তেজীমলা। আগৰৱালাদেৱৰ প্ৰকাশিত দ্বিতীয় কবিতা পুথিখনৰ নাম কি? বিনবৰাগী। চন্দ্ৰকুমাৰ আগৰৱালাই 1918ত সম্পাদনা কৰা কাকতখন কি? অসমীয়া। চন্দ্ৰকুমাৰ আগৰৱালাৰ মৃত্যু কেতিয়া হৈছিল? 1938ত গুৱাহাটীত। ধন্যবাদ দৰ্শকসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব বুলি আশা ৰাখিলোঁ।